নমস্কাৰ এসকে হ্যান্ডলন চেনেলটোলৈ পুনৰবাৰ মই সৰজু আপোনালোক সকলোকে আজিও স্বাগতম জনালো। আজি মই আপোনালোকৰ ওচৰত পিওৰ মাছৰাজ সূতাৰ মাত্ৰ দুখন চাদৰ লৈ আহিছো। খুব মৰম লগা গ্ৰীণ কালাৰ আৰু ব্লু কালাৰত। যদি পছন্দ হয় তেনেহলে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব আৰু লগতে যিসকলে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সকলো সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব আৰু মোৰ এড্ৰেছটো জনাই দিছো। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুঠিমাৰী হয়। সকলোকে মোৰ দোকানলৈ স্বাগতম জনালো আৰু যদি কালেকশ্যনখিনি ভাল পায় তেনেহলে একোটাকৈ লাইক কৰি দিব আৰু যদি বেছি ভাল পায় শ্বেয়াৰ কৰি দিব। এইখন থাকিব পোন প্ৰথমে চাদৰ। এয়া চাব আসলৰ ডিজাইনটো থাকিব এইখিনি মাজত খুব ধুনীয়াকৈ ৰুলেক্স দিয়া আছে। গ্ৰীণ কালাৰত থাকিব পাৰীটো আৰু এইখন আহিব খুব আহল বহল চাদৰ। পিওৰ মাছৰাজ সূতা চাদৰ, পিওৰ মাছৰাজ সূতাৰ চাদৰ আৰু এই চাদৰখন ল'ব পাৰিব আপোনালোকে মাত্ৰ 650, মাত্ৰ 650 টকাত আপোনালোকে লাভ কৰিব পাৰিব। যদি পছন্দৰ ভিতৰত পৰে স্ক্ৰিনশ্বট ৰাখি মোক হোৱাটছএপত যোগাযোগ কৰিব। নেক্সট আহিব এইখন চাদৰ ব্লু কালাৰত। এয়া চাব এইখন থাকিব ব্লু কালাৰত, আচলটো থাকিব এইখিনি আৰু মাজত হয়তো আপোনালোকে ধৰিব পাৰিছে নে নাই নাজানো। এয়া চাব একেবাৰে যিখিনি আমাৰ এককণি ব্লু দিছে, এককণি গুণা দিছে। এইদৰে খুব সুন্দৰ হয় কাপোৰযোৰ আৰু বুটাখিনি চাব আপোনালোকে হাতে বসা হয়, হাতে ঘূৰোৱা আৰু এয়া চাব খুব ধুনীয়া ব্লু কালাৰত। যিয়ে ল'ব বিচাৰে ব্লু কালাৰতো ল'ব পাৰিব। এইখন চাদৰ মাত্ৰ 650, মাত্ৰ 650 টকাত আপোনালোকে এই চাদৰখন ল'ব পাৰিব। এই দুখন চাদৰ যদি পছন্দৰ ভিতৰত পৰে আপোনালোকে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব আৰু মোৰ বুকিং নাম্বাৰটো হ'ল 9859731956 আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই মই বাৰে বাৰে কৈছো আপোনালোকক অনুৰোধ কৰিছো চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু সকলোকে মোৰ দোকানলৈ স্বাগতম জনালো। আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছো। নমস্কাৰ।